চেউনী কাকরামারী তক্ষশীলা সংগীত মহাবিদ্যালয়ত বিষ্ণুৰাভা দিবস সম্পন্ন। তক্ষশীলা নাটক নৃত্য আৰু সংগীত মহাবিদ্যালয় অসমৰ উদ্যোগত দ্বিবাৰ্ষিক কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ 53 সংখ্যক দিৱসটি চেউনী কাকরামারী তক্ষশীলা সংগীত মহাবিদ্যালয় প্রাঙ্গণত এবাৰে বিভিন্ন সূচীৰে উদযাপন হৈ যায়। বিষ্ণুৰাভা দিৱসৰ লগত সংগতি ৰাখি সংগীত মহাবিদ্যালয়ৰ পতাকা উত্তোলন, স্মৃতি তৰ্পণ, গছপুলি ৰোপণ, বিভিন্ন নৃত্য, গীত প্ৰতিযোগিতা আৰু আবেলি নাট্যচাৰ্য পখিলা কলিতাৰ সঞ্চালনাত অনুষ্ঠিত মুকলি সভা আৰু সাংস্কৃতিক সমাৰোহ উদ্বোধন কৰে ৰাষ্ট্ৰীয় বঁটাপ্ৰাপক শিল্পী মাধৱ চন্দ্ৰ ৰাভাই। উক্ত সভাত পানেৰী সমষ্টিৰ প্ৰাক্তন বিধায়িকা কমলী বসুমতাৰী, লেখিকা গীতা দেৱী গগৈ, সমাজকৰ্মী শশীপ্ৰভা দেৱী, স্থানীয় বড়ো ছাত্ৰ সন্থাৰ বিষয়ববীয়া আৰ্চুৰ আশা, বাঙালী ফেডাৰেশ্যনৰ বিষয়ববীয়া ৰাষ্ট্ৰীয় মীনপালক প্ৰসন্ন ৰাভা আদি বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকি সভাৰ সৌষ্ঠৱ বঢ়াই তোলে। নৰ্থ ইষ্ট লাইভ টুডে, খৈৰাবাৰী। আলোচনা যত হব তাত আমি অলপ হলেও উপস্থিত থাকি জানিব বিচৰাটো আমাৰ নেচাৰ হব লাগে।